কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। লাচিতঘাটত উপস্থিত হৈ দলঙৰ নির্মাণকারী প্রতিষ্ঠান আৰু অভিযন্তাৰ পৰা কামৰ খতিয়ান লৈছে মুখ্যমন্ত্রীগৰাকীয়ে। আনফালে বিহাৰৰ গঙ্গা নদীৰ ওপৰত নির্মীয়মান দলং ভাঙি যোৱাক লৈ গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ সুৰক্ষাক লৈ উত্থাপন হৈছে বহুকেইটা প্ৰশ্নৰ, কিয়নো বিহাৰত গংগা নদীৰ ওপৰত দলং নিৰ্মাণ কৰা প্ৰতিষ্ঠানটোৱেই নিৰ্মাণ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলংখন। একেটা কোম্পানীয়ে নিৰ্মাণ কৰা দলং বিহাৰত ভঙাৰ বাবে সতৰ্কতা অৱলম্বন কৰা হৈছে অসমত। আৰু বিহাৰত বনোৱা দলং আৰু ইয়াত বনোৱা দলঙৰ পদ্ধতি কিছু বেলেগ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তথাপিও সাৱধানতাৰ সকলো দিশ চালি জাৰি চোৱা হৈছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোকে আশ্বস্ত কৰে। আৰু এইটো কোম্পানীয়ে তেজপুৰৰ কৰিয়া ভোমৰা নতুন দলংখনো নিৰ্মাণ কৰি উলিয়াইছে বুলি তেখেতে পুনৰবাৰ মন্তব্য কৰে। গতিকে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে, যাক লৈ বিৰোধীসকলে মন্তব্য কৰিছিল যে ইয়াতো ভাঙিব পাৰে, কিহৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ লৈছে, য'ত ভুল হৈ আছে, ভুল হোৱাকৈ ভুল হৈ থাকে, তাৰ পাছতো যাতে দলংখন অসমৰ দলঙো যাতে নাভাঙে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু বিৰোধীৰ কথা লগতে দল সংগঠন সচেতন ৰাইজৰ কথা মতে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে গৈছে, পৰিদৰ্শন কৰিছে আৰু আটাইবোৰ দিশ চালি জাৰি চাই কি কৰিছে আমি এবাৰ তেখেতৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিম। আমি যথেষ্ট সতর্ক আর আমি কোয়ালিটির কারণে যথেষ্ট টাকাও খরচ করছি। চুক্তি মতে আগস্ট 2024, গতিকে আগস্ট 2024 জায়গা সেপ্টেম্বর অক্টোবর নভেম্বর এইখানে সময় খরচ হয়ে যাব। যা বছর বানপানীর কারণে কাম করার স্পানটা বহুত কমি গেল, কারণ যাবার বানপানী প্রায় এপ্রিল মাসের শেষতে আসছিল। মূরত ইচ্ছা আছিল এই বছরে শেষ করার কারণে, কিন্তু যা বছর অভূতপূর্ব বানপানীর কারণে পিছুয়াই গেল। কিন্তু এইবার বানপানীর কারণে আমি ক্ষতি নহয়, কারণ আমি ইতিমধ্যে পানির উপর উঠি গলো আর আপনাদের নিজেও দেখা পাইছে। বিহারত একটা কোম্পানিয়ে করা দলং এখন ভাঙি যাওয়ার পরিপ্রেক্ষিত আমি আরো বেশি সতর্ক হয়েছো। অবশ্যই তার যেটো নিয়ম আর আমার নিয়ম বা তার যেটো ডিজাইন বা আমার ডিজাইন সম্পূর্ণ বেলেগ আসলে, তেওঁলোকে কনভেনশন, কেবল আৰু এক্সট্ৰা ডোজ তিনিটা ডিজাইনৰ সমাহাৰত ব্ৰিজখন বনাইছিলে। আমাৰখন কমপ্লিটলি এক্সট্ৰা ডোজ বুলি এটা টেকনলজিৰ ব্ৰিজ, যি দুটাৰ কোনো সামঞ্জস্য নাই। তথাপিতো আমি বিশেষ সাৱধান হ'বৰ বাবে ড্ৰয়িংটো আকৌ এবাৰ ইণ্ডিপেণ্ডেণ্টলি আমি ভাৰতৰ কোনোবা এখন IIT দি চেক কৰিব খুজিছো আৰু ৰিস্ক মেনেজমেণ্ট ষ্টাডি এটাও আমি কৰিব খুজিছো, যাতে কোনো কাৰণতে আমাৰ ইয়াত কোনো দুৰ্ঘটনা হ'ব নোৱাৰে। মোৰ ধাৰণা আৰু মোৰ বিশ্বাস যে অহা বছৰত আমি এই দলংখন অসমবাসী ৰাইজক আমি উপহাৰ দিব পাৰিম। প্ৰথমটো বানতে পুৰিছে কলাইগাঁৱৰ বিস্তীৰ্ণ অঞ্চল।